লগাইছে দেখিছে ষ্টেচনটো কিমান লেতেৰা এইটো আমাৰ লখিমপুৰৰ ট্ৰেইন ষ্টেচন হয় আৰু ইয়াতে লেতেৰা চেতেৰা পেলাই থোৱা আছে আৰু সেইবোৰ নাচাব আৰু তেনেকৈ আমি আজি সকলো গুৱাহাটী যাব ওলাইছোঁ আৰু ভাবিলে আপোনালোককো লৈ যাওঁ আজি আমি সকলোৱে বগাটো ইউনিফৰ্ম হিচাপে লৈ পেলাই আমি পিন্ধি গৈছিলোঁ চবেই হ'ল ৰক্তিম আৰু কবি এইটো কি বুলি কয় আৰু তোমাৰ বেষ্ট ফ্ৰেণ্ড চোৱা আমি বহুত উৎপাত কৰি হাঁহি ফূৰ্তি কৰি কৰি আমি ট্ৰেইনখনত উঠিলোঁ আৰু ট্ৰেইনত উঠি পেলাই একদম নিজৰ নিজৰ চিটে চিটে আমি বহি লৈ লেকচাৰ মৰত লাগি গৈছোঁ আৰু চবকে চাই চাই আমাৰ উৎপাতটো কেতিয়াও খতম নহয় আমি কেমেৰা কোৱালিটি ভাল নহয় এইটো বেলেগ কথা বাদ দিয়ক আৰু হ'লেও কিছুমান এনেকুৱা ভাল লগা মুহূৰ্ত যোনবিলাক আমি সাঁচি ৰাখিব পাৰোঁ তেনেকৈ সাঁচি ৰাখিছোঁ আৰু পাঁচ তাৰিখ পিছদিনা বাৰটা বজাৰ পিছত শিক্ষক দিৱস হিচাপে আমি এয়া ছাৰৰ লগত অকণমান ফূৰ্তি কৰিলোঁ আৰু ছাৰলৈ বুলি আমি কেক লৈ গৈছিলোঁ আমি তাতে কেক কাটিলোঁ আৰু ছাৰক সৰুকৈ বহুত ভাল লাগিল

এনেদৰে ছাৰক ছাৰপ্ৰাইজ দি বহুত ভাল লাগিলে আচলতে আমি একদম শেষৰ সময়ত এইটো প্লেন কৰিছিলোঁ যে ছাৰক এনেকৈ কৰি গিফ্ট এটা দিম আৰু কেক এটা নিম বুলি আৰু সময়মতে পালোঁগৈ বাৰু পাই পেলাই আৰু ছাৰক দি পেলাই ছাৰৰ ফূৰ্তি দেখিও আমাৰ বহুত ভাল লাগিলে আমি যিমানখিনি পাৰোঁ চেষ্টা কৰিছিলোঁ আৰু ছাৰেও ইমান আনন্দ কৰিলে আমাৰ লগত বহুত ভাল লাগিলে আৰু ট্ৰেইনৰ মানুহেতো বহুত অশান্তি পালে আমাৰ কাৰণে আমি ইমানেই হুলস্থুল কৰিলোঁ ইমানেই চিঞৰ বাখৰ কৰিলোঁ আৰু আপোনালোকে যোনকেইটা একদম পূৰবিহীন মাত পাইছে যোনকেইটা মাতত আপোনালোকে একো ৰস পোৱা নাই সেই খহটা মাতটোৱেই হ'ল মোৰ ভাগৰ যোনটোৱে একদম পূৰা ৰামৰ চিঞৰ দিছোঁ সেইটোৱে মই আৰু মই মাতটো তেনেকুৱাই আৰু আপোনালোকে যদি ভাবিছে মোৰ কাম নাই নাই মোৰ কাম মই এইটোৱেই কৰি ভাল পাওঁ এইটো ভ্লগত আপোনালোকে গোটেইখিনি নাপাব আৰু নেক্সট ব্লগ আহি আছে আমি গুৱাহাটীলৈ কিয় গৈছোঁ ক'ত গৈছোঁ সেয়া চাবলৈ কিন্তু নাপাহৰিব দেই আৰু আপোনালোকেতো দেখিছে মই তেনেকৈ ভ্লগ নবনাওঁ কিন্তু ইহঁতে ইমানেই উৎসাহ দিলে যে মোক বনোৱা একো নহয় আমি ওলাম আমি ওলাম বহুত ভাল লাগিলে আৰু সিহঁতৰ কাৰণে বনাই দিলোঁ আৰু কেনেদৰে ফূৰ্তি কৰি কৰি গৈ পালোগৈ চাবলৈ কিন্তু নাপাহৰিব